পিরামিডৰ আকাৰে নিৰ্বাচনৰ ৰণলৈ সাজু বিজেপি। নিৰ্বাচনী গীতেৰে প্ৰচাৰ চলাব বিজেপিয়ে। বিৰোধী ঐক্যমঞ্চক ৰুধিবলৈ নতুন কৌশলেৰে সাজু হৈছে বিজেপি। লক্ষ্য লোকসভাৰ নিৰ্বাচনত 12খন আসন। মাত্ৰ 15 মিনিটত ৰাজ্যিক সমিতিৰ পৰা প্ৰতিটো বুথ সমিতিলৈ বাৰ্তা প্ৰেৰণৰ বাবে কৌশল প্ৰস্তুত কৰিছে বিজেপিয়ে। ৰাষ্ট্ৰীয় নিৰ্বাচন প্ৰবন্ধন সমিতিৰ দৰে গঠন কৰা হৈছে ৰাজ্যিক নিৰ্বাচন প্ৰবন্ধন সমিতি। ৰাজ্যিক নিৰ্বাচন প্ৰবন্ধন সমিতিৰ নিৰীক্ষণত থাকিব প্ৰতিটো লোকসভা বিধানসভাৰ সমষ্টি। ৰাজ্যিক নিৰ্বাচনৰ সমিতিৰ আহ্বায়কৰ দায়িত্ব লৈ পবিত্ৰ মাৰ্ঘেৰিটাৰ সমালোচনা কংগ্ৰেছক। কংগ্ৰেছৰ ৱাৰ ৰুমত নিজৰ মাজতেই চলে কাজিয়া। কংগ্ৰেছৰ আছিল, কংগ্ৰেছৰ হৈছে ইলেকশ্যন নোহোৱা হওঁতে তেওঁলোকৰ ৱাৰ ৰুমটো হয়তো কোন কোন কংগ্ৰেছৰ পৰা বেলেগ দললৈ যাব, তেওঁলোকৰ কি হ'ব, সেইবিলাকৰ কাৰণে পৰ্যবেক্ষণ আৰু এটা ৰেপিড একশ্যন ফৰ্চৰ কাৰণে ৱাৰ ৰুম আছিল। তেওঁলোকৰ ৱাৰ ৰুমটোৰ লগত আমাৰ ৱাৰ্মটো সুকীয়া। আমাৰ যদি আপোনালোকে ৱাৰ ৰুম বুলিয়েই নাম দিয়ে, আমাৰ ৱাৰ্মৰ পৰা সকলোবিলাক ছপা বস্তু গৈ পাইছেনে, গাঁওবিলাক বা সভাবিলাক ঠিকে সময়মতে হৈছেনে, গাড়ীবিলাক গৈ পাইছেনে, কোন সন্মানীয় জ্যেষ্ঠ নেতা ক'লৈ যাব, এইবিলাক তদাৰক কৰিবৰ কাৰণে কেন্দ্ৰীয় যিটো কাৰ্যালয়ৰ এটা অংশ যোগাযোগৰ সেইটো ৱাৰ ৰুম বুলি কয়। আপোনালোকে আগতে কয়, আমিও কওঁ, কিন্তু আমাৰ ৱাৰ ৰুমটোৰ লগত কংগ্ৰেছৰ ৱাৰ ৰুমৰ ডিফাৰেঞ্চ আছে। আমাৰ ৱাৰ ৰুমটো হ'ল জনসেৱাৰ্থে, জনহিতাৰ্থে, সংগঠনৰ শক্তি বৃদ্ধিৰ অৰ্থে। কংগ্ৰেছৰ ৱাৰ ৰুমটো ইলেকশ্যন একো নহওঁতেই তেওঁলোকে গঠন কৰিছিল, এতিয়াও আছে। সেই ৱাৰ ৰুমটো মোৰ বোধেৰে আমি জনাত কংগ্ৰেছৰ পৰা কোন কোন গৈছে সেইটো চাবৰ কাৰণে। চূড়ান্ত হৈছে প্ৰাৰ্থীৰ নাম, কেৱল ঘোষণা কৰিবলৈ বাকী আছে প্ৰাৰ্থীৰ নাম। নির্বাচন আয়োগে দিন ঘোষণা করলে প্রার্থীর তালিকা প্রকাশ করে আগ্রাসী রূপত নামিব নির্বাচনী প্রচারত। আমার সমাগত যে লোকসভা নির্বাচন যেহেতু ঘোষণা হওয়া নাই, আমি ডেটটো কব পারি আর আমি আশারে বাদ চাই আছো নির্বাচন আয়োগে অতি শীঘ্রে নির্বাচনের দিন ঘোষণা হব, মন্ত্রীদেশ অর্ডিনেন্স জারি হব। আর সেই নিমিত্তে আমার দল ভারতীয় জনতা পার্টি রাষ্ট্রীয় নেতৃত্বর নির্দেশ মর্মে আমি সকল ধরনের প্রস্তুতি চলাই আছো। আমি 100% প্রস্তুত হয়ে পড়ছো, কেবল নির্বাচনী আয়োগের নির্দেশনার কারণে আমি রখি আছো। আর লগেলগে আমার প্রার্থী সিলেকশন প্রক্রিয়াও প্রায় অলমোস্ট শেষ হয়েছে। আশা করছো রাষ্ট্রীয় নেতৃত্বই অতি শীঘ্রে এই লিস্ট প্রকাশ করব। অন্যহাতে সৌ সিদিনালৈকে কংগ্ৰেছৰ কাৰ্যকৰী সভাপতিৰ দায়িত্বত থাকি বিজেপিক ভ্ৰষ্টাচাৰী, ফেচিষ্টবাদী, একনায়কত্ববাদী শাসন চলোৱা বুলি গোৱালগালি দিয়া ৰাণা গোস্বামীয়ে দুদিনতে মিলি গ'ল বিজেপিৰ আদৰ্শত। লোকসভাৰ নিৰ্বাচনত মুখ থেকেচা খাব কংগ্ৰেছে। উজনি অসমত ইতিহাস ৰচিব বিজেপিয়ে। 3 লাখ ভোটৰ ব্যৱধানত পৰাজয় বৰণ কৰিব কংগ্ৰেছে। মানে ভাবিব নোৱাৰিব লখিমপুৰততো কিমান মাৰ্জিন হ'ব হিচাপ নহ'ব, যোৰহাটততো কিমান মাৰ্জিন হ'ব হিচাপ নহ'ব, চবতে 3 লাখৰ তলত ক'তো মাৰ্জিন নাহে। বিশেষকৈ মই কৈ গ'লোঁ যোৰহাট আৰু লখিমপুৰ, আৰু ডিব্ৰুগড়তো হ'ব, ডিব্ৰুগড়তো ভাল মাৰ্জিনেই হ'ব, কাজিৰঙাটো ভাল মাৰ্জিন। এতিয়া মাথো অপেক্ষা নিৰ্বাচন আয়োগৰ ঘোষণালৈ। নিৰ্বাচনৰ দিন ঘোষণাৰ পাছতেই যে আৰু তৎপৰ হ'ব বিজেপি সেয়া নিশ্চিত। ভিডিঅ' জাৰ্নেলিষ্ট ৰিজুৰ সৈতে ভুৱন চেতিয়া, ৰিপৰ্ট প্ৰাগ নিউজ।